নমস্কাৰ বন্ধুসকল, আছামিজ হেল্থ কেয়াৰত আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। ৰাতি শাক খালে কি হয় জানেনে? তো বলক আজি ইয়াৰ ওপৰত কথা পাতিম। শাক এবিধ বহুত জনপ্ৰিয় খাদ্য। ভাতৰ লগত বহুতেই শাক খাবলৈ পচন্দ কৰে। যদিও শাক পুষ্টিগুণেৰে ভৰপূৰ, তথাপিও প্ৰচলিত এটা কথা আছে যে ৰাতি শাক খাব নাপায়। কিন্তু আচলতে কিয় ৰাতি শাক খাব নালাগে জানিবলৈ ভিডিঅ'টো শেষলৈকে নিশ্চয় চাব। আৰু যদি ভিডিঅ'টো ভাল লাগে তো এটা লাইক নিশ্চয় কৰিব। আৰু যদি চেনেলটো এতিয়ালৈ ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্রাইব কৰি লওক। আমাৰ বহুতেই ৰাতি শাক খায় আৰু বহুতে নাখায়। বহুতে ভাবে এইটো কুসংস্কাৰ। কিন্তু ৰাতি শাক নোখোৱাৰ পিছত কিছুমান বিজ্ঞানসন্মত কাৰণ আছে। ৰাতি শাক খালে যে মাৰাত্মক ক্ষতি হয় তেনেকুৱা নহয়। কিন্তু নাখাবলৈ কোৱাৰ পিছফালে কিছুমান কাৰণ আছে। যেনে ধৰক, শাকত প্ৰচুৰ পৰিমাণৰ আইৰণ থাকে আৰু অতিৰিক্ত আইৰণ ৰাতিৰ কাৰণে ভাল নহয়। ইয়াৰ পৰা টোপনিৰ সমস্যা হ'ব পাৰে। ৰাতি পাতল আহাৰেই স্বাস্থ্যৰ কাৰণে ভাল। কিন্তু শাকত থকা প্ৰচুৰ পৰিমাণৰ আইৰণ ৰাতি আমাৰ শৰীৰত যোৱাটো ঠিক নহয়। ইয়াৰ পৰা কিছু সমস্যা হ'ব পাৰে। কেতিয়াবা হাৰ্টৰ সমস্যা বা লিভাৰৰ সমস্যাও হ'ব পাৰে। গতিকে ৰাতি শাক নোখোৱাই উত্তম। ইয়াৰ উপৰিও বহুতৰ আকৌ শাক সহজতে হজম নহয়। আকৌ কিছুমান শাক আছে যিবোৰ হজম হ'বলৈ বহুত সময় লাগে, ভালকৈ হজম নহয়। ইয়াৰ পৰা এচিডিটি, বুকু জ্বলা, গেছ ইত্যাদি সমস্যা হ'ব পাৰে, যাৰ ফলত ৰাতি টোপনিৰ সমস্যা হ'ব পাৰে। ইয়াৰ উপৰিও ইয়াৰ পৰা ডায়েৰিয়াৰ সমস্যাও হ'ব পাৰে। আকৌ শাকত থাকে প্ৰচুৰ পৰিমাণৰ ফাইবাৰ। ফাইবাৰ আমাৰ শৰীৰৰ বাবে অতি প্ৰয়োজনীয় উপাদান। কিন্তু ৰাতি এইটো বেছি নোখোৱাই উত্তম। ৰাতি যিমান সম্ভৱ লাইট আহাৰ খোৱা উচিত, যাৰ বাবে ৰাতি শাক খাবলৈ মানা কৰে। বিশেষকৈ হজমৰ সমস্যাৰ কাৰণে ৰাতি শাক খাবলৈ মানা কৰা হয়। ইয়াৰ পৰা গেছৰ সমস্যা হোৱাৰ সম্ভাৱনা থাকে। তো বন্ধুসকল, ৰাতি শাক নাখাই দিনত শাক খাবলৈ চেষ্টা কৰিব। তো আজিলৈ ইমানেই। লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ সুস্থ থাকক।